লংকাত আবকাৰী বিভাগৰ কৰ্মচাৰী লৈ সুসা খুড়া ব্যৱসায়ী লংকাৰ ভালুকমাৰীত আবকাৰী বিভাগে চলাইছিল এক অভিযান আৰু ভালুকমাৰীৰ তিনিটাকৈ স্থানত অভিযান চলাইছিল আবকাৰী বিভাগে আৰু এই অভিযানতে জব্দ কৰা হৈছে প্ৰায় 30টাকৈ বিলাতী খুড়াৰ কাৰ্টুন খুড়া জব্দ কৰাৰ সময়তে অভিযানকাৰী দলক বাধা দিয়ে একাংশই আৰু এই ঘটনাকে কেন্দ্ৰ কৰি অঞ্চলটোত সৃষ্টি হয় উত্তপ্ত এটা পৰিস্থিতি আমি মানে সন্ধিয়া এটা গোপন খবর পাওঁ ভালুকমাৰী এরিয়াত মানে বহু দিনৰ পৰা তোমাৰ ইলিগেলি আইএমএফএল মদ বিক্ৰী কৰি আছে বুলি তো খবৰটো পাই মই মোৰ টিমটো লৈ তাতে অভিযান চলাওঁ অভিযান আমি তিনি জেগাত অভিযান চলাওঁ অভিযান চলাই প্ৰায় 30-35 কেছমান আমি তাতে পাই চাৰ্চ কৰাৰ পিছত জব্দ কৰোঁ কিন্তু দুৰ্ভাগ্যবশতঃ যিজন কালপিট আছিলে তেওঁ পলাই যাবলৈ সক্ষম হয় আৰু এই মালখিনি বজাৰ মূল্য প্ৰায় 1 লাখৰ পৰা 1.5 লাখ টকা হ'ব ভালুকমাৰী ক'ত ক'ত অভিযান চলাইছিলে ভালুকমাৰী বজাৰ চক এটা আছে ন সেইখিনিতে এইটো ধাৰাবাহিকভাৱে চলি থাকিব আমাৰ দোকান হয় কিমান দিনৰ পৰা চলি আছে ব্যৱসায়টো বহুত দিনৰ পৰা চলি আছে দেখি আছোঁ আমি যিজন আছিলে ব্যক্তিজন নামটো লংকাত আবকাৰী বিভাগৰ কৰ্মচাৰী লৈ সুসা খুড়া ব্যৱসায়ী লংকাৰ ভালুকমাৰীত আবকাৰী বিভাগে চলাইছিল এক অভিযান আৰু ভালুকমাৰীৰ তিনিটাকৈ স্থানত অভিযান চলাইছিল আবকাৰী বিভাগে আৰু এই অভিযানতে জব্দ কৰা হৈছে প্ৰায় 30টাকৈ বিলাতী খুড়াৰ কাৰ্টুন খুড়া জব্দ কৰাৰ সময়তে অভিযানকাৰী দলক বাধা দিয়ে একাংশই আৰু এই ঘটনাকে কেন্দ্ৰ কৰি অঞ্চলটোত সৃষ্টি হয় উত্তপ্ত এটা পৰিস্থিতি আমি মানে সন্ধিয়া এটা গোপন খবৰ পাওঁ ভালুকমাৰী এৰিয়াত মানে বহু দিনৰ পৰা তোমাৰ ইলিগেলি IMFL মদ বিক্ৰী কৰি আছে বুলি তো খবৰটো পাই মই মোৰ টিমটো লৈ তাতে অভিযান চলাওঁ অভিযান আমি তিনি জেগাত অভিযান চলাওঁ অভিযান চলাই প্ৰায় 30-35 কেছমান আমি তাতে পাই চাৰ্চ কৰাৰ পিছত জব্দ কৰোঁ কিন্তু দুৰ্ভাগ্যবশতঃ যিজন কালপিট আছিলে তেওঁ পলাই যাবলৈ সক্ষম হয় আৰু এই মালখিনি বজাৰ মূল্য প্ৰায় 1 লাখৰ পৰা 1.5 লাখ টকা হ'ব ভালুকমাৰী ক'ত ক'ত অভিযান চলাইছিলে ভালুকমাৰী বজাৰ চক এটা আছে ন সেইখিনিতে এইটো ধাৰাবাহিকভাৱে চলি থাকিব আমাৰ দোকান হয় কিমান দিনৰ পৰা চলি আছে ব্যৱসায়টো বেয়াটো বহুত দিনৰ পৰা চলি আছে দেখি আছোঁ আমি যিজন আছিলে ব্যক্তিজন নামটো আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ